এৰা মোক মোক কাম কৰিবলৈ দিয়া নেৰো এৰা শুন অ এতিয়া তাৰ মানে মই কিচেনত আহোঁতে নক কৰি আহিব লাগিব ভাত হলে নেকি অ হল আমি ৰৈ আছো আহক দেখিলা তাই কামত কিমান কাজি তুমি ভাত হৈছেনে নাই খবৰ ল'বলৈ গৈছিলা হে সিফালৰ পৰা খবৰ আহিলে যে ভাত হৈ গ'ল ওৰা অকণমান শিকা 500 টকাহে খুজিছোঁ ইমান কুৱেশ্যন কৰানে নিদিওঁ বুলিতো কোৱা নাই সুধিছোঁহে চব কথাৰ ইমান উত্তৰ দি থাকিবলৈ মই নোৱাৰোঁ মোক মুঠতে লাগে দিলে দিয়া নিদিলে নাই তোমাৰ অতীত আৰু বৰ্তমানৰ যিকোনো কথাই তুমি মোক খোলাকৈ ক'ব পাৰা মই বিচাৰোঁ তুমি মোৰ পৰা যাতে কোনো কথাই নুলুকুৱা ভয় শংকা নোহোৱাকৈ তুমি মোক সকলো কথাই কোৱা হেল্ল' হয় কওক কি কেতিয়া যাব লাগিব কি 2-4 দিনৰ ভিতৰত অ'কে অ'কে মই ফ্লাইটৰ টিকেট এতিয়াই বুকিং কৰি ল'ম ৰাখিছোঁ এতিয়া চি ইউ চুন লাগিছিল নেকি মোক একো নালাগে তোমাক কিবা সহায় কৰি দিব লাগিব নেকি নেলাগে বৌ মই পাৰিম চাবা আৰু সেইদিনাখনৰ দৰে মাংস ৰঞ্জাৰ দৰে একো নকৰিবা ধেমালিহে কৰিছো বৌ আপুনি কি খাব মানে আপুনি কি খাই ভাল পায় কওক মই বনাই দিম মই মানে বেঙেনা চব্জি খাই খুব ভাল পাওঁ ইয়াতে বহুতদিন খোৱাও নাই নহয় তুমি আকৌ মোৰ কাৰণে সেইবোৰ বনাব নালাগে মই এনেহে কৈছোঁ ঠিক আছে বৌ হ'ব ঠিক আছে তুমি তেতিয়াহ'লে বনোৱা মই আহিছোঁ বৌয়ে ভাল পায় যেতিয়া বেঙেনাৰ চব্জিকে বনাওঁ ঘৰৰ বাকী মানুহেও বেঙেনাৰ চব্জি খাই ভাল পায় চাগে আৰু মায়ে শিকোৱাৰ নিচিনাকৈ চব্জিটো অলপ বেলেগ ধৰণৰকৈ বনাম খোৱাৰ পিছতহে গম পাব মই যে সকলোৰে পচন্দৰ চব্জি বনাইছোঁ বুলি হেৰা পিকু ক'লৈ গ'লেহে অঁ কলেজলৈ গৈছে আকৌ কিয় সুধিলে একো নক'লে যে আজি বৰ ডাঙৰ কথা এটা হ'লহে নিজৰ চকুকে মই বিশ্বাস কৰিব পৰা নাই মানে মানে কি বহুত কষ্ট পাইছোঁ এইবোৰ দেখি মই এজন শিক্ষক সি শিক্ষকৰ ল'ৰা হৈ যদি এনেকুৱা কৰিলে তেতিয়াহ'লে মই পঢ়োৱা ছাত্ৰ ছাত্ৰীবিলাকে কি কৰিব ৰ'ব তেন্তে আহক সি আজি দিম এহেকা সি এতিয়া সৰু ল'ৰা হৈ থকা নাই যে দাবী ধমকি দি তাক কথাবোৰ বুজাব পৰা হ'ব নিজৰ বিবেকেৰে নাভাবিলে একো নহ'ব এইবোৰ কৰিবলৈকে তাক তুলি তালি ডাঙৰ দীঘল কৰিলোঁ চি মাক হিচাপে আজি মই বৰ লাজ পাইছোঁ কি ভাবিছিলোঁ কি হ'ল সি আমাৰ ল'ৰা হৈ কি অভাৱত এইবিলাক কৰিব লগা হ'ল আৰে মইতো মৰাৰ পিছত এই সকলোবিলাক তাৰেই হ'লহেঁতেন কাৰ কাৰণে ঘটিছোঁ কিন্তু সি হেৰি হ'ব আজি কিন্তু ফিল্মখন চাই মজা লাগিল দেই হিৰোইনজনী যে তামাম ধুনীয়া আছিলে আৰু হিৰোটোৰ কি মজা বডি আৰু ফাইট চিন কেইটা চাব লগা আছিল ন পিকু আৰু তহঁতৰ লগত ফিল্ম চাবলৈ আহে মই গোটেইকেইটা ক্লাছেই বাংক কৰিলোঁ হ'ব দেও সদায়তো ক্লাছ কৰই আমাক চা আমি এদিনো ক্লাছ নাযাওঁ জাষ্ট
এক্সামটো দিব যাওঁ। তহঁতৰ কথা বেলেগ, কিন্তু মই যদি ক্লাছ নকৰা বুলি ঘৰত গম পায় মোক ঠিকছে দিব। তই বহুত ভয়াত ৰ, অলপতো আমাৰ পৰা শিখ। আমালৈ চাচোন, আমাৰ যি মন যায় আমি তাকেই কৰোঁ। কাৰোবালৈ ভয় কৰি আমি একো নকৰাকৈ নাথাকোঁ। আৰে দোষ, লাইফটো মাত্ৰ এবাৰেই আহে ন, চ' সকলো এনজয় কৰি ল'ব লাগে। ঠিকেই কৈছ, কিন্তু ইয়াৰ দ্বাৰা নহ'ব। আজিয়েই দেখা নাই কিমান জোৰ কৰিব লগা হ'ল ফিল্ম চাবৰ বাবে। হ'লেও আহিছোতো, জীৱনত প্ৰথমবাৰ দেউতাৰ পকেটৰ পৰা পইচা চুৰ কৰি ফিল্ম চাবলৈ আহিছোঁ। এতিয়া মনটো বেয়াহে লাগিছে জানো। একো নাই অ' দোষ, জীৱনত চব কাম কৰি চাব লাগে। হ'ব দে, এতিয়া গৈ থাকোঁ। বল বল, ঠিক আছে বল। পিকু অহাৰ পিছত তুমি একো নক'বা। আমি গম পোৱা বুলি জানিলে সি বৰ লাজ পাব। আৰু এনেকুৱাবিলাক কথাত আজিকালি ল'ৰাই কি কৰে তাৰ কোনো ঠিক নাই। মোৰতো তাক কাণ্টুলীয়া চৰ এটা দিবলৈ মন গৈছে, কিন্তু মাৰধৰ কৰিতো একো লাভ নাই, জেদহে বাঢ়িব তাৰ। তাক আমি বুজাব লাগিব, বুজিছা? তুমিয়ে তাক বুজাবা। এনেও ল'ৰাই মাকক অলপ বেছিকৈ ভাল পায়, গতিকে হ'ব, মই বুজাম বাৰু তাক। তুমি কি ভাবি আছা? এটা বৰ ডাঙৰ প্ৰব্লেমত পৰিলোঁ। কি প্ৰব্লেম? আমাৰ নতুন ডিল এটা হোৱা কথা আছিলে নেক্সট মান্থত, কিন্তু মিষ্টাৰ দাসে ফোন কৰি ক'লে যে মিটিংখন পৰহিলৈ হ'ব। আচৰিত! তাতে আৰু আচৰিত হ'বলৈ কি হ'ল? নেক্সট মান্থত আমাৰ মিটিং হোৱাৰ কথা আছিলে দিল্লীত, কিন্তু হঠাৎ যে ডিচিশ্যনটো চেঞ্জ কৰি দিলে, তাকো আমাক কনচাল্ট নকৰাকৈ। আৰে তুমি ভালহে পাব লাগে, দিল্লীৰ কামটো যিমান সোনকালে হয় তাতে আমাৰে প্ৰফিট। এইটো প্ৰফিট বা লছৰ কথা নহয় নীলা, আচল কথাটো হ'ল মানুহৰ প্ৰফেচনেল লাইফৰ লগত এটা পাৰ্চনেল লাইফো জড়িত হৈ থাকে। এইটো কথা দাসে বুজি পাব লাগে। মানে তুমি কি ক'ব খুজিছা? ৰাজ আৰু আৰাধনাৰ বিয়া হোৱানো কিমান দিন হৈছে, এতিয়া সিহঁতে একেলগে থাকি কিছু টাইম স্পেণ্ড কৰি ইজনে সিজনক বুজি পাব লাগিছিল। লাভ মেৰেজ হোৱা হ'লে বেলেগ কথা আছিল, কিন্তু এতিয়া যদি সি দিল্লীলৈ যায় তাত বা কিমান দিন লাগে একো ঠিক নাই। কামটো শেষ নোহোৱা পৰ্যন্ত ৰাজ দিল্লীতে থাকিব লাগিব। এনেইতো মই গ'লোহেঁতেন, কিন্তু যিহেতু সি ফাৰ্ষ্ট মিটিংখন এটেণ্ড কৰিছিলে, গতিকে বাকীখিনি মিটিঙো সি এটেণ্ড কৰিব লাগিব। কিন্তু হ'ব দিয়া, তুমি টেনশ্যন নল'বা। ৰাজ ঘৰত নাথাকিলেও আমি বাকী মানুহবোৰতো ঘৰত থাকিমেই, আৰাধনাৰ একো প্ৰব্লেম নহয়। মা মা ৰ'বা, মই ডক্টৰক ফোন কৰোঁ। মা কি হ'ল? মা মাৰটো কেতিয়াও এনেকুৱা নহয়। আৰাধনা, তুমি তুমি চব্জিত কি কি দিছিলা? এটা কাম কৰা, ৰাজক আজি সোনকালে ঘৰলৈ মাতি দিয়া। আজি দুপৰীয়াৰ ভাত খাজ আমি সকলোৱে একেলগে খাম, আৰু সি বহুদিনলৈ দিল্লীত যোৱা কথা নহয়, পেকিংবোৰো কৰিব লাগিব। অঁ ঠিক আছে, মই তাক এতিয়া ফোন কৰোঁ। ফোনটো ক'ত থলোঁ বাৰু? অঁ এই ডাইনিং ৰুমত দেখিছিলোঁ। অঁ ঠিকে আছে। কি খবৰ? মই মিছেছ চৌধুৰীয়ে কৈ আছো। এখেতৰ মুখৰ পৰাই গম পালোঁ নতুন প্ৰজেক্টটোৰ কথা। মই খুবেই এক্সাইটেড জানেনে? যিমানেই নহওক আপুনি আমাৰ পুৰণা মানুহ, আপোনাৰ লগত ডিলটো ফাইনেল হ'লেই মই নিশ্চিন্ত। গতিকে ভাল কাম এটাত লেট কৰি থাকিব নালাগে।
কামটো এই মাহতে স্টার্ট করে দিয়ক, বুঝিলে তো? রাজক দিল্লীত পঠোৱা প্ল্যানটো মোরেই আছিল, কারণ রাজর অবিহনে আরাধনা খুবই অকলহরিয়া হয়ে পড়ব। রাজ না থাকলে তাইক কোনে বসাব? আর তার সম্পূর্ণ সুযোগ লম মই। বাবু, ইমান ধুনিয়া গোন্ধ ওলাইছে, খাবলৈ চাগে খুব টেষ্টি হব। মোকো খানা বনাবলৈ শিকাই দিবা দেই। দিম দিয়া। বা আরাধনা, খুব ধুনিয়া হৈছে। আরাধনা, এয়া কিহৰ সবজি ও ইমান ধুনিয়া কালারটো? এয়া মা মা কি হৈছে আপোনাৰ? মা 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 কি হল মা? মা চাওক, চাওক, পানি খাওকচোন। রোবা, মই ডক্টৰ ফোন কৰো। মা কি হল মা? মার তো কেতিয়াও এনেকুৱা নহয়। আরাধনা, তুমি তুমি সবজি কি কি দিছিলা? বৌ, এয়া বেঙেনার সবজি আছিল। কি বেঙেনা দিছা তুমি? খাই দিলা খাই দিলা, তুমি আমাক নুসুধা নাই, কিন্তু হরিক কিয় সুধা নাই কোৱাচোন? মায়ে বেঙেনার সবজি খাব নোৱাৰে, ডক্টরে মাক মানা কৰিছে বেঙেনার সবজি খাবলৈ, আৰু তুমি মাক বেঙেনার সবজি খুৱাই দিলা? মই বাহিৰত গৈ ডক্টৰক ফোন কৰিব। মা ধৰাচোন, মাক ঠিক হৈ যাব, মা ঠিক হৈ যাব। আরাধনা, তুমি এবাৰ কি কৰিলা? হা বৌ, মোৰ গাত একো দুখ নাই, মই নাজানিছিলোঁ মাৰ বেঙেনা খোৱাত মানা আছে বুলি, নহলে মই কেতিয়াও নবনালো হয়। আৰু মই আপুনি খাই ভাল পায় বুলিহে বনালো। ৰবাচোন, তোমাক মই খাই ভাল পাওঁ বুলিহে কৈছো, বনাবলৈতো দিয়া নাছিলো। কথা ক'বলে ডক্টৰে আহি পালে, এতিয়ালৈকে ৰাজে আহি পোৱা নাই যে। ৰাজ আহি প্ৰথমতে আৰাধনাক লগ পালে দিগদাৰ আছে, তাক প্ৰথমতে মই কান্দি কান্দি ফুচুলাই ল'ব লাগিব। ৰাজ আহি পোৱাৰ লগে লগে কথাবোৰ এনেকে লগাম সি যাতে আৰাধনাকে দুখী বুলি ভাবে। বৌ, কিয় কান্দি আছ? কি হল বৌ, তুমি একো নোকোৱা কিয়? আৰাধনাই আজি কি কৰিলে জানা? মাক ভাতৰ লগত বেঙেনা চব্জি খুৱাই দিলে। বেঙেনা চব্জিয়ে বনালে নে কিয়ে বনালে একো গমেই নাপাওঁ। এতিয়া মাৰ গাটো খুব বেয়া। কি, তাই নেজানিছিলে চাগে মায়ে যে সেয়া চব্জি খাব নোৱাৰে বুলি? ক'তনো নাজানে, মই তাইক কৈছিলো বেঙেনাৰ চব্জি বনাব নালাগে। নাজানো আৰু, তাই মোৰ কথাটো গুৰুত্বই নিদিলে, পাহৰিলে। আৰাধনাই বাৰু তেনেকুৱা কিয় কৰিলে? নাই, বেঙেনা চব্জি তাই বনোৱা নাই চাগে, কিবা বেলেগ কাৰণতহে মাৰ গাটো বেয়া হৈছে নেকি? জহৰাজ যোৱা, তুমি মাক চাই আহাগৈ, মা ৰুমতে আছে। নীলা চৌধুৰী, এইবাৰ কাৰডাল একদম ভাল জেগাত লগাইছ। আৰাধনা সকলোৱে ভাল পালেও মাকৰ এই অৱস্থাৰ কাৰণে সকলোৱেতো আৰাধনাকেই দোষী বুলি ক'ব।
এতিয়া মাকক দেখি যিমান দুখ লাগিব আরাধনার উপরত তার সিমানে খং বাড়িব। আর এই খং ঘৃণালয় রূপান্তরিত হওয়াটোয়েতো মই বিচাৰিছো। চিন্তা নকৰিবা, ভাল হৈ যাব মা। সবজি তুমি বনাইছিলা? কিন্তু হব, বাকি বিলাক কথা গম পাইছো। কিন্তু আরাধনা বৌক লৈ মোৰ বহুত আশা আছে, কিন্তু যি হৈ গল সেই কথাটো মই সহজভাৱে লব নোৱাৰো, কাৰণ ইয়াৰ লগত মোৰ মাৰ জীৱন মৰণৰ কথা জড়িত হৈ আছে। কি হৈছে ডক্টৰ? এলাৰ্জি। মই আগতেও কৈছিলোঁ এখেতক বেঙেনা থকা খাদ্য একেবাৰে নোখোৱাব, কিন্তু আপোনালোকে সেই একেটা ভুলেই কৰিলে। মায়ে কেতিয়া মানে ভাল পাব? কাইলৈ মানে ভাল পাব লাগে। মই মেডিচিনখিনি দিছোঁ, যদি ভাল নহয় তেতিয়াহ'লে মই আকৌ চেঞ্জ কৰি দিম। এতিয়া মই আহিছোঁ। ঠিক আছে, আহিছোঁ। মই আহি আছোঁ। চিন্তা নকৰিবা, ভাল হৈ যাব মা। সবজি তুমি বনাইছিলা? কিন্তু হব, বাকীবিলাক কথা গম পাইছো। ঘৰৰ পৰা দূৰত থাকিলে ঘৰৰ মানুহখিনিৰ আন্তৰিকতা অনুভৱেই কৰিব পৰা নাযায়। এতিয়া ঘৰলৈ আহিহে বুজিব পাৰিছো ঘৰৰ পৰিয়ালৰ মৰম আদৰ আন্তৰিকতা। এতিয়াচোন আকৌ মুম্বাইলৈ ঘূৰি যাবলৈ মনেই যোৱা নাই, কিন্তু নগ'লেওতো নহ'ব। পোষ্ট প্ৰজেক্টৰ কামবোৰ এতিয়াও বাকী আছে। মণি, কি ভাবি আছ? মুম্বাইলৈ যাবৰেই হ'ল, মনটো বেয়াই লাগিছে জানানে। একো নাই, সোনকালে প্ৰজেক্টৰ কাম কৰি ঘৰলৈ গুচি আহিবি। প্ৰজেক্টটো কমপ্লিট হ'লে তাত এটা জব হোৱা কথা আছে, জবটো যদি হৈ যায় তাতেই থাকিব লাগিব। আৰু কিমানো তোমালোকৰ পইচাত চলিম মই, এতিয়া মই ইণ্ডিপেণ্ডেণ্ট হ'ব বিচাৰিছোঁ। ইণ্ডিপেণ্ডেণ্ট হোৱাটো ভাল, কিন্তু চাকৰি পোৱাৰ পিছত কেতিয়াবা যদি তোৰ প্ৰয়োজন অনুভৱ হয় এই ককায়াৰ দুটাক মনত পেলাবি, তোক হেল্প কৰাত আমি কেতিয়াও কুণ্ঠাবোধ নকৰোঁ। আচ্ছা, তই কেতিয়া মুম্বাই যাম বুলি ভাবিছ? যাবতো লাগিছিলে কাইলৈ পৰহিলৈ, কামো আছে তাত। বলা না, তুমিয়ে এইবাৰ মোক থৈ আহিবা। পৰহিলৈ ময়ো দিল্লী গৈ আছোঁ, যদি তই বিচাৰ মোৰ লগতে যাব পাৰিবি আৰু তোৰ টিকেটটো বুক কৰি দিম। ঠিক আছে, মোৰ একো প্ৰব্লেম নাই। অ'কে। মোৰ সঁচাই ভাগ্যখন বহুত ভাল, ইমান ধুনীয়া এটা পৰিয়াল পাইছোঁ আৰু তোমালোকৰ নিচিনা দাদা। তোমালোকৰ নিচিনা দাদা বহুত ভাগ্যৰ মূৰতহে পায়। দেউতা ঢুকোৱাৰ পিছত কোনো দিনেই দেউতাৰ অভাৱ অনুভৱ কৰিব দিয়া নাই, না মৰম না টকা পইচাৰ অভাৱ। নীলা বৌৰ পৰা বাৰু মই বিশেষ একো আশা নকৰোঁ, কিন্তু আরাধনা বৌক লৈ মোৰ বহুত আশা আছে। কিন্তু যি হৈ গল সেই কথাটো মই সহজভাৱে ল'ব নোৱাৰো, কাৰণ ইয়াৰ লগত মোৰ মাৰ জীৱন মৰণৰ কথা জড়িত হৈ আছে।